हेलो नमस्कार वेलकम टू माय यूट्यूब चैनल मंजित तांती क्रिएशन आज आपन लोगक মই লৈ আহিছো আমি এটা নতুন জগা ঠাই লৈ যত নেকি আপন লোকে উপভোগ কৰিব পাৰিব গ্ৰিনাৰি আৰু আমি এটা এই ঠাই লৈ অহাৰ বিশেষ কাৰণ হ'ল যে ইয়াৰ জনজন ওনাৰ তেওঁ এটা নতুন কনসেপ্ট তেওঁ সৰু এখন বাগানৰ ওপৰত কেনে ধৰণে চাহৰ বাগানৰ ওপৰত তেওঁ লোকে অতিথিৰ কাৰণে নতুন এটা কনসেপ্ট লৈছে তো নতুন এটা বিজনেস এন্টাৰপ্ৰেনাৰ হিচাপে তেওঁ আমাৰ মাজত আছে আজি তেওঁৰ লগত আমি দুৱাখাৰ কথা পাতিম এখন ধুনীয়া ৰেষ্টুৰেণ্ট চলাই আছে তেওঁ লগতে ইয়াত বিভিন্ন ধৰণৰ আমাৰ উদ্যমান যুৱক যুৱতীক তেওঁলোকে সংস্থাপন দিবলৈ চেষ্টা কৰিছে আৰু বহু কিবা কিবি আছে তেওঁৰ লগত আমি কথা পাতিম আৰু তেওঁ আমাৰ মাজত উপস্থিত আছে সো আহক আমি আৰম্ভ কৰোঁ তেওঁৰ লগত কথা পাতো সো প্ৰথমতে আমি দাদাৰ পৰিচয়টো আমি তেওঁৰ পৰাই জানিবলৈ ইচ্ছা কৰিম সো দাদা আপোনাৰ পৰিচয়টো জনাব মোৰ নামটো শ্ৰী দীপজ্যোতি সেতিয়া মই ডিব্ৰুগড়ৰ বাসিন্দা আমি মোৰ দেউতা ইয়াতে দেউতাৰ জন্মস্থানই ডিব্ৰুগড় তে মোৰ জন্মস্থান ডিব্ৰুগড় আমি হৰুতে মই এটা সময় কটালো অসম চিকিৎসা মহাবিদ্যালয়ত যেহেতু মোৰ দেউতা এজন চিকিৎসক আছিল তেওঁ সাৰ্জাৰি বিভাগৰ মুৰব্বী আছিল সো সৰভাগ সময় মই ডিব্ৰুগড়তে কটাইছো আপনাৰ এইটো কনসেপ্ট যে এখন বাগানৰ ওপৰত আপুনি ধুনিয়াকে দেখিবলৈ পাইছো যে এখন মানে গেষ্টৰ কাৰণে ধুনিয়াকে ৰেষ্টুৰেণ্টও ৰাখিছে বহুত বহুখিনি মানে আপোনাৰ এক্টিভিটিজৰ কাৰণে ৰাখিছে যে আজিকালি মানুহৰ মানে কি যান্ত্ৰিকতাৰে ভৰি পৰিছে আজিকালি তো যান্ত্ৰিকতাৰ পৰা আঁতৰি পিনে বহুতে আজিকালি বিচাৰে নীৰৱতা তো নীৰৱতাৰ ঠাইখিনি মানে আপুনি ধুনিয়াকে এটা মানে ধুনিয়াকে মানে সজাই তুলিছে ইয়াত দেখিছো আমি নাৰ্সাৰী পৰা ইত্যাদি কৰি আপুনি এখন ৰেষ্টুৰেণ্ট চলাইছে লগতে আপুনি নতুনকৈ এটা চাওমিনৰ কিবা প্ৰজেক্ট এটা আৰম্ভ কৰিছে তো আমি সকলো বিষয়ে অকমান অকমানকৈ জানিম সো আপুনি এই কনসেপ্টটো কেনেকৈ আপোনাৰ আইডিয়া আহিলে আপুনি এটা গ্ৰীণ টি আপুনি লৈ আছে দেখিছো আপুনি সাগে অৰ্গেনিক গ্ৰীণ টি হ্যাঁ তো এই অৰ্গেনিক গ্ৰীণ টি আপোনাৰ নিজৰ গাৰ্ডেনৰ হয় সো ইয়াৰ বিষয়ে অকমান ক'বচোন গুটেইখিনি অকমান আপুনি কৰ পৰা কি কি আইডিয়া লৈ পিনে কেনেকুৱা ধৰণে আৰম্ভ কৰিলে এইবিলা কেতিয়াৰ পৰা আৰম্ভ কৰিছে মই আসলে এখন বাগিচাত চাকৰি কৰিছিল দুখন বাগিচাত চাকৰি কৰিলো এখন জামিৰা টি ষ্টেট বুলি ওচৰতে আছে তাত কৰিছিলো তাত প্ৰায় 1.5 বছৰ 2 বছৰ মান কৰাৰ পিছত মই টিংখংলৈ গলো টিংখং টি ষ্টেট এণ্ড্ৰিউল কোম্পানী তাত 1998 পৰা প্ৰায় মই 99 লৈ আছিলোঁ গতে খৰুৰ পৰা আমি বাগিচাৰ আখে পাখে থকা বা বাগিচাৰ বতাহ আমি খাই খাই বা বতাহ লৈ লৈ ডাঙৰ দীঘল বা গতিকে খেউজিয়াৰ পৰা আমি কোনোদিন কেতিয়াও দূৰ হোৱা নাছিলোঁ হয় আমি ডিব্ৰুগড়ত কংক্ৰিট খুব কমে আছিলে তেতিয়া আজিকালি অলপ কংক্ৰিটাইজ হৈছে গতিকে Blossom Exotica কনসেপ্ট আসলে মই যেতিয়া বাগিচাখনত চাকৰি কৰা অহাৰ পিছত আমাৰ এই সৰু যিখিনি মাটি আছে ব্লজমৰ সেই মাটিখিনিতে বাঁহগছ আছিলে বাঁহগছখিনি সম্পূৰ্ণ কাটি মেলি বাগানলৈ ৰূপান্তৰ কৰিলো তো সেই কৰি থাকুতে 99 চনৰ পৰা 2019 চনলৈ বাগিচাখনে আছিলে মই বেলেগ বেলেগ কামত ব্যস্ত আছিল কিন্তু ইমানো আমি বাগিচাখন চলি আছিল কিন্তু 2020 চনৰ যেতিয়া লকডাউন আহিলে সেই লকডাউনৰ সময়ত পাতবোৰ দীঘল হৈ গ'ল আৰ পাতবোৰ দীঘল হৈ যোৱাৰ লগে লগে আমি ফ্যাক্টৰি নলয় তো কি কৰিম এতিয়া তো হে আৰু কিবা মনত সোমালে যে আমি গ্ৰীণ টি বনাও হে গ্ৰীণ টি বনাবলৈ চেষ্টা কৰিলো গ্ৰীণ টি বনোৱাৰ পিছত আৰু সেইটো সময় যেহেতু খুব শান্ত আছিল পৃথিৱীখন বেলেগ বেলেগ ধৰণৰ মানে আইডিয়াজবোৰ আহি আছিল তে মই ভাবিলো যে ডিব্ৰুগড়ত এনেকুৱা এটা জায়গা নাই যত এখন বাগিচাৰ ওপৰত একাপ চাহ খোৱাৰ সেই সুবিধাকণ নাই যদিও ডিব্ৰুগড়খন টি সিটি বুলি কোৱা যায় বহুত ডাঙৰ ডাঙৰ বাগিচা আছে কিন্তু সেই বাগিচাখনৰ বাংলোত চাহ কাপ খাবলৈ হলে হয় সেই বাগিচাখনৰ সাহাব বা যিজন পৰিচালকৰ লগত সীমাবদ্ধও থাকে আৰু দ্বিতীয় কথা এই পৰিচালকৰ হয় আপুনি চিনা পৰিচয় কোনো এজন ব্যক্তি হ'ব লাগিব কিন্তু সেইটো এটা মোৰ মনত এটা চিন্তা আহিলে যে এই কনসেপ্টটো বাগিচাখনৰ ওপৰতে আমি চাহ একাপ যদি খুৱাব পাৰো নিশ্চয় মানে অতিথিসকলে ভাল পাব সেইটো চিন্তা কৰি আগবাঢ়ি গলো সো মই দাদাক ৰিকুৱেষ্ট কৰিম আমাক তেওঁৰ যিবিলাক কনসেপ্ট ইয়াত তেওঁ লৈছে তো আমাক অলপ টুৰ এটা দিব সৰু সৰুকৈ আমি চাও যে তেওঁৰ কি কি প্ল্যান কৰিছে ইয়াত আৰু ৰাইজৰ কাৰণে কি কি সুবিধা আছে আমি দেখিছো তেওঁ প্ৰায় সোশ্যাল মিডিয়াটো বহুত অ্যাক্টিভ থাকে সো গুগল ৰেটিংও তেওঁৰ ভাল আৰু সেই কাৰণে আমি আজি আহিলো অকন এক্সপ্ল'ৰ কৰিবলৈ কাৰণে সো বলক আমি অকমান এখন থেকে আমি আপনার বাগানখন লগতে আপনার রেস্টুরেন্টখন অকমান ট্যুর করিলো সো প্রথমতে আমি প্রবেশ দুৱাৰ পৰা স্টাৰ্ট কৰিম আপুনি প্ৰবেশ দুৱাৰখন বৰ ধুনিয়াকে মানে ফুলৰ নাৰ্সাৰি দি সজাইছে তাৰ পৰা আমি আৰম্ভ কৰিম এবাৰ দেখাই যাব আৰু Yeah, Blossom Exotica amar project door. So here from our dadai koi jabor teor kot ki setup korise aru amar jihokol porjotok teolokor akorkhonor proti lokkho rakhi teo dhuniya ta setup korise. So ami setup to teor pora janim teor kot ki korise. Dada apuni okon koi jabo. Pon prothome ami Blossom Exotica khumai ei mane buddhisokolor jeneke prayer bell বুলি কম এটো prayer bell মুখতে আছে আৰু ইয়াত পাঁচটা বেলেগ বেলেগ ধৰণ মানে পাঁচটা ইয়াত বেল আছে আৰু এটা prayer bell বুলি কোৱা হয় পাঁচটা এটু কাৰণে ৰাখা হৈছে যে পাঁচটা এলিমেন্ট মানে হে বতা মানে মাটি বায়ু জুই আৰু আকাশ এনেকৈ পাঁচটা এলিমেন্ট এনেকৈ ৰখা হৈছে আৰু এখিনি বুদ্ধিসকলৰ প্ৰেয়াৰ আপোনাৰ এটু হেৰি কয় Prayer flags by Naguaro, so you have to keep past I depict Korea. You have to look at a prayer curriculum, look at prayer or Hikibarakise. Amar Namkorse, Namkorse, Namkor conservator. To more the his opener status of the Namkoraponi Hodai, Tunake, Ratipo, Start Korea, Pua, Tesaki, Hubzolai, Hokoluke, Hokolu, Prayer Korea, to Dunia concept money. Ami Solder, Ratipo Hodai, stand up meeting on Snaguru, Targota, Puza. Wow, जनके है सकी जोलाई मिली भगवानक अच्छा आमी नामघर तो या नामघर तो देखियो पाइছো दुनिया के हो जायसे आमी बरो एबार नामघर देखावले हेरि करिसो या दुनिया परिवेश এটা নামঘর কনসেপ্টটো বহুত ভাল লাগিছে যেহেতু আমাৰ বিভিন্ন ধৰণৰ ৰেষ্টুৰেন্ট বা এইবিলাকত আমি দেখো যে কি বুলি কয় আপোনাৰ আছে বাৰু আমি পূজাৰ কাৰণে স্থাপনা ভাগ ৰাখো কিন্তু আপুনি নামঘৰ জন্তু আমাৰ অসমীয়া কালচাৰত নামঘৰ যেহেতু স্থাপনা আপুনি ধুনিয়াকে ইয়াত হেৰি কৰিছে তো প্ৰতিষ্ঠা কৰিছে এটো মানে ইয়াত এটা ইউনিক মানে আৰু আসলে পজিটিভিটি যদি এটুকুৰা জায়গা থাকিব লাগে আৰু পজিটিভিটি নাথাকিলে এই জায়গাটুকুৰাৰ মূল্য নাথাকে তে আমি যেহেতু মানুহৰ হদাই প্ৰকৃতি বা ভগৱানৰ লগত এটা সম্বন্ধ ৰাখ থাকিবই লাগে আৰু মই ভাবো যে প্ৰত্যেক অনুষ্ঠানৰ মুখতে যদি যিকোনো পজিটিভ এনাৰ্জি থাকে তেতিয়া হে অনুষ্ঠানটো বিপদৰ পৰা বহুতখিনি মানে হেৰি হয় মুক্ত হয় আৰু আপোনাৰ প্ৰটেকচন আৰু প্ৰটেকচনৰ কাৰণে কবজৰ নিচিনাই হয় তো গতিকে আৰু স্পিৰিচুৱেলিটি এইটো কানেকচনটো থাকিবই লাগিব পজিটিভিটি নহলে অৰ্গানাইজেচন নসলে হয় তে হেতু চিন্তা কৰি আছলতে মন্দিৰ ভাগ বা নামঘৰ ভাগ আচ্ছা মুখতে আমি কৈছিলো বাকি বাগানৰ ওপৰত যে আপোনাৰ এই ধুনিয়াকে দেখিছে ইয়াতে আপোনাৰ বিভিন্ন ধৰণৰ পৰ্যটকও প্ৰায় আমি লক্ষ্য কৰো তো ধুনিয়া পৰিৱেশ এটা সৃষ্টি কৰিছে এইটো কনসেপ্ট কেনেকৈ মনলৈ আহিল আছলতে বাগিচা অসমত বহুতে আছে বা ডিব্ৰুগড় আশেপাশে কল্লু মই এবাৰ যে এইটো আপোনাৰ যেহেতু এখন গাৰ্ডেন ডিব্ৰুগড়ক সবে জানে টি সিটি বুলিয়ে কয় কিন্তু কথা হলকে যে সেই টি সিটি খনত আপুনি উছৰ পৰা চাবলৈ সেই সুবিধাও নাথাকে আৰু দ্বিতীয় কথা যাব কিয় হেতু আপুনি বাগিচাখন দেখিছে এপিনে বৰবৰ মৰানৰ পৰা আহিলে ধেৰ বাগিচা আমি গাড়ীৰ পৰা যাওঁ সাইকেলেদি যাওঁ হৰাই আমি লক্ষ্য কৰি এই বাগিচাখনত এখনতেক ৰখাৰ হয় কিয় ৰখিব যদি তাক কিবা কাৰণ লাগিব ধৰক একাপ চা খাবলৈ কিবা যদি সুবিধা আছে বা আৰু আমাৰ ফুৰ্তি এন্টাৰটেইনমেন্টৰ কাৰণে কি ধৰক কিবা আছে তেতিয়া হলে বহিবলে অকমান ঠাই আছে ধৰক তেতিয়াহে ৰখিব তেনকা ধৰণৰ কথা কিন্তু আসলে চিন্তা ধাৰাৰে আমি কিছুমান কাম কৰিলো বাগিচা যিপুৰ নলা আছিল নলাপুৰ ওপৰত ৰাস্তা বনালো আচ্ছা চাং দি মিলি আচ্ছা বাগিচাখন একদম নিচেই ওচৰৰ পৰা দেখা পায় অতিথিসকলে নিজে ওচৰত আৰু নলাৰ ওপৰত এটো কাৰণে কৰা হল যাতে মানে গছগছনিখিনি আমি প্ৰটেকচন যাতে আপুনি সাগছ নকটাকে বায়োডাইভাৰ্সিটি টু মেইনটেইন কৰি যাতে আমি ৰাখিব পাৰো বাকি আপুনি নিশ্চয় আপুনি এটা চাওমিনৰ ব্যৱসায় আৰম্ভ কৰিছে মানে প্ৰডাকচনৰ প্ৰডাকচন তো আমাক দেখাব নেকি অকমানকে দেখাব পাৰিম বাৰু ইপিনে ঠিক আছে আচ্ছা এই চাওমিনৰ কনসেপ্ট আপোনাৰ কেনেকৈ আহিলা? চাওমিনৰ কনসেপ্টটো মানে আসলে সৰকাৰে এটা ইন্ডাস্ট্ৰিয়াল এটা সাবসিডাইজ স্কিম দিছে আৰু এই স্কিমত 30% সাবসিডি দিয়ে যিকোনো মানে ফুড প্ৰোডাক্ট ফুডৰ যিবোৰ মেচিনাৰিজ আছে তেখেই সুবিধাকণ আমি ললো আৰু বেংকত গলো বেংকে লোন দিলে লোনৰ পৰা হে আৰু চাওমিনটো এটা এনেকুৱা প্ৰোডাক্ট যেটো নেকি লস হোৱা বা ওয়েস্টেজ হোৱাৰ কোনো মানে ওয়েস্টেজ নহয় সেইটো চিন্তা কৰি ফ্যাক্টৰিটো বনাল হয়। আপোনাকৰ বহুত ধৰণৰ এমপ্লয়ি আপুনি ৰাখিছে মানে সব এই যিমান এমপ্লয়ি আছে সব লোকেল নে আপোনাৰ বাহিৰৰ পৰা আনিছে? সব লোকেল। আচ্ছা, এইটো এটা আপুনি ভাল কাম কৰিছে, ইমানখিনি সংস্থাপন দিছে। আপোনাৰ এই ইণ্ডাষ্ট্ৰীয়ে বুলি কৈছোঁ আৰু আপোনাৰ বিজনেছ মডিউলত বৰ্তমান কিমানজন সংস্থাপন দিছে আপুনি, কিমানজনক আপুনি সংস্থাপন দিছে? আমাৰ এজ এ হোল ব্লজম এক্স'টিকাত আজি 30 জনৰ ওপৰতে আছে, প্ৰায় 30 বা 35 জন মানুহ থাকে। প্ৰায় 30 জন পাৰ্মানেণ্ট হয়, বাকী 5 জন কেতিয়াবা সেইদিন যেতিয়া দৰকাৰ হয় তেওঁলোক আহে। এইটো এটা ডাঙৰ কথা যে আমি 30 জন বা 35 জনতকৈ সংস্থাপন দিবলৈ মানে তেওঁ সক্ষম হৈছে, আজি আমাৰ কাৰণে এটা ডাঙৰ গৌৰৱ। তেওঁৰ সৈতে আৰু আন 30 বা 35টা পৰিয়াল তেওঁ সংস্থাপন দি পিনে ঘৰ এখন চলাই লৈ গৈ আছে। তেওঁ নিজেই কৰ্ম কৰিছে, লগতে আমি লগতে আমাৰ 30টা পৰিয়াল চলি আছে। তো এটা বহুত ডাঙৰ কথা। চ' ঠিক আছে, এইটো আপোনাৰ এতিয়া ইয়াৰ মানে বিজনেছ ধৰক আপুনি মাৰ্কেটিং নিজে কৰিছে নে আপোনাৰ কেনেকুৱা ইয়াৰ মানে আপোনাৰ মাৰ্কেটত আপোনাৰ ইয়াৰ প্ৰভাৱটো কেনেকুৱা, মানে আপুনি প্ৰডাক্ট প্ৰথম কথা আমাৰ প্ৰডাক্টৰ নাম হৈছে ৱাও চাও, এটা ইউনিক। আমি যেনেকৈ ব্লজম এক্স'টিকাখন এটা ইউনিক কনচেপ্টত বনাইছোঁ, ঠিক তেনেকৈ আমি প্ৰথমতে চাওমিনৰ নামটোৰ পৰা আৰম্ভ কৰিছোঁ। নামটো হৈছে ৱাও চাও। গতিকে অলৰেডি ডিব্ৰুগড়ত যথেষ্টকেইজন ব্যক্তি আছে, যোনে অনুষ্ঠান আছে, যোনে চাওমিন বনায়, কিন্তু আমি তেওঁলোকতকৈ অলপ পৃথকভাৱে কৰিবলৈ চেষ্টা কৰিছোঁ। আমি নেচাৰেলি ড্ৰাই কৰোঁ, ছান ড্ৰাই কৰোঁ। গতিকে সেয়াই অলপ আমি মাৰ্কেটটো ভালেই পাইছোঁ বাৰু ৰেছপন্স। এয়া দেখিছে আপোনালোকে পানীৰ ওপৰত আমি এতিয়া বৰ্তমান ইয়াত বহিবলৈ ধুনীয়া সুবিধা আছে আৰু এটা ধুনীয়া পৰিৱেশ। আপুনি ব'টিং কৰাৰ সুবিধা আছে ইয়াত, ফিচিং কৰাৰ সুবিধা আছে। তাৰ কেনেকুৱা ধৰণৰ আপোনাৰ ইয়াত মাছো আপুনি পুহিছে চাগে? হয় হয়, মাছ আছে। আমি অলপ মাছ মেলিছিলোঁ যোৱা বছৰ, এই মাছবোৰ ডাঙৰ হৈছে। কিছু কিছু মাছে পোৱালি দিছে, যেনে কমন কাপ, গ্ৰাছ কাপ। বাকীখিনিয়ে ৰৌ বাহু, ইয়াৰ ছেকেণ্ড জেনেৰেশ্যনটো নাহে। গতিকে কিন্তু থলুৱা মাছ বহুত আছে। আজি ৰাতিপুৱা আমি কান্দুলি এজনী আৰু হল এজনী পাইছোঁ, 1/2 কেজি 1/2 কেজি চাইজৰ। অঁ, এটা ধুনীয়া পৰিৱেশ। আজিকালি বৰশী এটা ধৈৰ্যৰ মানে হেৰি আৰু আমাৰ ধৈৰ্য পৰীক্ষা কৰাৰ নিচিনাকৈ আমি বৰশী পাব লাগে। চ' ইয়াত ধুনীয়া বৰশী বাই পিনি আপুনি মাছ ধৰিব পৰাৰো ইয়াত ব্যৱস্থা আছে। লগতে দেখিছে ব্লজম, ব্লজম মানে আপোনাৰ মই জনাত ফুলৰ বিষয়ে চাগে ইয়াত কোৱা হৈছে, ব্লজম এক্স'টিকা। চ' ফুলৰ লগতে আপুনি ধুনীয়াকৈ এখন মানে চাং, পানীৰ ওপৰত চাং আপোনাৰ ৰেষ্টুৰেণ্ট। আপুনি ইয়াত এটা নেচাৰেল বিউটিৰ মাজত আপুনি আহাৰ গ্ৰহণ কৰিব পাৰিব, নেচাৰেল ফিলিং পূৰা। আপোনাৰ ব্লজম এক্স'টিকা ইয়াৰ মিনিংটো আপোনাৰ ব্লজম মানে ফুলৰ দ্বাৰা নহয় জানো? ফুলৰ মানে ফুলা ফুল বা ব্লজম ফুলিবলৈ লোৱা ফুলটোকে ব্লজম বুলি কয়। আৰু এইটো আমি একচুৱেলি এখন অৰ্কিড ৰেষ্টুৰেণ্ট বুলি দিছোঁ। সেইটো আমাৰ বিভিন্ন ধৰণৰ অৰ্কিড আপুনি হেৰি কৰিছে, ছেট আপ কৰিছে। এইবিলাক ফুলিলে বৰ ধুনীয়া লাগিব চাগে। তাৰপিছত আপুনি এই আপোনাৰ চাহৰ বাগান মাজতো আপুনি চাহ খোৱাৰ কথা যিহেতু কৈছিলে, চ' আমি একাপ চাহকে খাওঁগৈ, একাপ। হয় হয়, চাহকাপে আমাৰ হয়তো এতিয়া অপেক্ষা দুবাৰ হ'ল তেওঁৰ অপেক্ষা কৰি থকা আমাৰ কাৰণে। এতিয়া আমি চাহকাপ প্ৰথমতে ইয়াত খাই লওঁ। দেখিছে আমি ধুনীয়া বাগানৰ মাজত একাপ চাহ খাই আছোঁ। চ' সৌভাগ্য ভাল যে আজি মই ব্লজম এক্স'টিকা লৈ আহিলোঁ। লগতে আমি দেখিব পাইছোঁ যে ইয়াত ধুনীয়া থালি এখনো প্ৰিপেৰেশ্যন কৰা হৈছে। চ' আমি থালিখন অকণমান এক্সপ্ল'ৰ কৰিম। আমি বাৰু খাবলৈ এতিয়া সময় নাই, যিহেতু চাহ খাইছোঁ, এতিয়া ভাত খোৱাৰ সময় নাই হোৱা। তো থালিখন ধুনীয়া থালি এখন, আপোনাৰ কনচেপ্টটো ধুনীয়া, অসমীয়া থালি এখন। এইখন থালিখন বিষয়ে অকণমান ক'ব নেকি আপুনি? আমি আসলে এই জেগাটুকুৰা লৈ এই থালি খোৱাৰ এটা ধুনীয়া জেগা বুলি ভাবোঁ বাৰু ব্লজম এক্স'টিকা। গতিকে আমি ইয়াত কিছুমান থলুৱা শাক পাট যিবোৰ আছে সেইবোৰ মানে ইয়াতে আমি ৰাইজলে দিবলৈ চেষ্টা কৰিছো তাৰ ভিতৰত এখিনি বস্তু আছে সালাদ আপোনাৰ বয়েল হাক হয় আয়ো এখিনি খুতুৰা হাক এটু অমিতা আৰু ইয়া এটা বয়েল ডাইল তাৰপৰ ঠিক তেনেকৈ এটু এটা বয়েল সবজি এখিনি পনীৰ এখন আসলে এখন স্পেশাল থালি এই থালিখনৰ মূল্য মাত্ৰ 130 টকা Hey, Ecotistica, hi, hi, Ecotistica, the paporas, hatas, call Bazas, Alupitica, so look at Dangota yet, Etuber Kosur Zul, or E. Bosutu Samar, Homia Mane Homia Manhor, Eta, Ba, Gambiamid Pound, Panitanga, a Panitanga to me at a bonus. সত মানে প্রতিভার অভাব নাই মানে ইমানখিনি মানে আপনার করা সত্ত্বেও আমি দেখিছো দাদা ধুনিয়া গুনগুনাই গান গায় সো ৰাতিপা আমি প্ৰায় স্ট্যাটাসত দেখো দাদা হুনকালে আৰ্লি মৰ্নিং উঠি পিনে বাগানখনৰ বিষয়ে পৰিবেশৰ বিষয়ে ধুনিয়া গুনগুনাই সো আমাৰ মাজত আমাৰ চ্যানেলটোৰ কাৰণে এটা আমাৰ সাবস্ক্ৰাইবাৰৰ কাৰণে এবাৰ অকমান গুনগুনাই দিব নেকি প্ৰথম কথা হ'ল আমাৰ এটা ইউটিউব চ্যানেল আছে আৰু সেই চ্যানেলটো ইয়াৰ তোমাৰ চ্যানেলৰ থ্ৰুদি তেখেতসকল লগো মই চ্যানেলটো চাবলৈ অনুৰোধ জনাইছো আৰু মই তাত মাঝে মাঝে এনে গুণগুণাই থাকো মাজতে হে অহাৰ দৰে যেটো পুৰণা আমাৰ মানে পুৰণা গীত আছিল সেই গীতটো মই ৰেকৰ্ডিং কৰিছিলো আৰু সেইটো ইউটিউবত উপলব্ধ তাই অকমান মই গুণগুণাই দিছো নিশ্চয় নিশ্চয় অহাৰ দৰে Ubhuti aturi gola bate bate phul khisi thoi rodur tapot morohi khukale tumar kotha ke ase Hundred, hundred, ati hundred. Lagote aji anusthan to moi yate hamorisu. Dhanyabad apuni amak eta subidha dia karone. Lagote kab dhuniya saha bohu korilu ami. Lagote amar porjotokokolor karone ami ahwan korim je Blossom Exotica ahok. Ebar dhuniya ekhon thali apuni upobhog korok. Lagote ekap cha chowmin apuni pabo yate homemade. So thik ase. Dhanyabad.